দেউতা, আপোনাৰ দৰে স্বামী মোক নালাগে। তোমাক কিমানবাৰ কৈছো, মোৰ ব্ৰেকফাষ্ট সদায় সোনকালে ৰেডি কৰি দিবলৈ। বিয়াৰ 25 বছৰৰ পাছতো কিয় বাৰে বাৰে একেটা কথা ক'ব লগা হৈছে তোমাক? কালিয়ে কৈছো আজি অফিচ সোনকালে পাবগৈ লাগিব, ডিপাৰ্টমেণ্টৰ মানুহ আহিব বুলি। আচলতে কি হৈছে তোমাৰ? ৰ'বচোন, চিঞৰিছে কিয়? ব্ৰেকফাষ্টটো হৈয়ে গ'ল, হোমৱৰ্ক কেইটামানহে দেখাই আছিলোঁ বেটাক। আপুনি বহক, মই আনোগৈ। সময়ৰ মূল্য বুজি নোপোৱা, দিনটো নিজে ঘৰত আৰামত বহি থাকিবলৈ পোৱা, মই দিনটো অফিচত কাম কৰি মৰিব লাগে। তোমাৰ কামবোৰেই এনেকুৱা সদায়, মূৰ্খ চব। যদি নিজে জানি বুজি এনেকুৱা কৰিছা, জানি লোৱা মোতকৈ বেয়া আৰু কোনোৱে নহ'ব। স্বামীৰ এই অপ্ৰয়োজনীয় খং আৰু বকবকনিবোৰ তাইৰ বাবে কোনো নতুন কথা নাছিল। তেওঁ যিকোনো উলিয়াই সদায় 3-4 দিনৰ মূৰে মূৰে এনেকৈ তাইক গালি পাৰিয়ে থাকে। আগতে ৰীণাই গিৰিয়েকৰ এনে অবাইচ গালিবোৰ বিৰোধিতা কৰিছিল আৰু বুজাইছিল তেওঁক যে ছোৱালীজনী গাভৰু হৈছে, 2-3 বছৰৰ পাছত বিয়া দিয়াৰ বয়স হ'বগৈ, ল'ৰাটো সৰু হৈয়ে আছে। যদিও তেওঁৰ পৰা শুনি শুনি সিও 2 এটা বেয়া শব্দ ক'বলৈ লৈছে, গতিকে আপুনি এনেদৰে কাজিয়া পেচাল কৰি নাথাকিব। কিন্তু বহুত কোৱাৰ পাছতো স্বামীৰ আচৰণৰ কোনো পৰিৱৰ্তন নহ'ল, সেয়েহে আজিকালি তাই গিৰিয়েকে যিমান যি ক'লেও মুখেৰে নমতা হ'ল। ইপিনে বকি থাকিলে তাই যদি মাত টানি দিয়ে তেতিয়াও লাগে জগৰ। তেতিয়া সি কয়, মুখত ভেকুলী সোমালে কি, মাত এটাও নাইকিয়া হ'ল যে। তেতিয়াই সি তাইক বেছিকৈ বকিবলৈ আৰম্ভ কৰে, মোক ভাল নাপালে মাৰৰ ঘৰলৈ গুচি নাযাওঁ কিয়, ইয়াত কি কৰিবলৈ আছ। মুঠতে অপ্ৰয়োজনীয়ভাৱে খং উঠা আৰু পত্নীক গালি গালাজ পৰাটোৱে যেন তাৰ অভ্যাসত পৰিণত হৈছে। সেই সকলোবোৰৰ মাজত তাই স্বামীৰ লগত কেনেকৈ আছে? নিজৰ এজনী গাভৰু জীয়েক 8 বছৰীয়া ল'ৰাটো লৈহে বেছি চিন্তিত হৈ পৰিছিল। তাৰোপৰি তাই এই বয়সত মাকৰ ঘৰলৈ গৈ নিজৰ পিতৃ মাতৃক এই বৃদ্ধ বয়সত অশান্তি দিব বিচৰা নাছিল। সমাজ আৰু মানুহে কি বুলি ক'ব, এইটোৱে তাই বুকুত খুন্দিয়াই ফুৰিছিল। তাই যেন একো শিক্ষা নাছিল তেনে নহয়, ইচ্ছা কৰা হ'লে তাইও ইয়াৰ পৰা ওলাই গৈ নিজাববীয়াকৈ কাম এটা কৰি নিজৰ লগত জীয়েক পুতেকহঁতক চোৱা চিতা কৰিব পাৰিলেহেঁতেন। কিন্তু তাই এনে চিন্তা কৰা নাছিল, কেৱল ছোৱালীজনীক কিবা এটা সংস্থাপন দি ভাল সুপাত্ৰ এজন চাই বিয়া দিব পৰাটোৱে তাইৰ প্ৰধান চিন্তা আছিল। ল'ৰাটো সৰু হৈয়ে আছে, অলপ ডাঙৰ হ'লে সি সকলো বুজিব বুলি তাইৰ আশা। স্বামী স্ত্ৰীৰ কাজিয়াৰ বাবে ল'ৰা ছোৱালী দুটাক বিচলিত হোৱাটো তাই বিচৰা নাছিল। ছোৱালীয়ে এইবছৰ ভালদৰে BA পৰীক্ষাত উত্তীৰ্ণ হৈছে। BA পঢ়ি থকাৰ পাছতেই বহুকেইজন বিবাহৰ পাত্ৰ আহিছিল যদিও তাই সকলোৰে প্ৰস্তাৱ নাকচ কৰিছিল। ৰিজাল্টৰ পাছতে এটা ভাল ভাল ল'ৰাই বিবাহৰ প্ৰস্তাৱ লৈ আহিল। আত্মীয় 6জন চিনাকি মানুহৰ ল'ৰাটো বহুত ভাল বুলি প্ৰশংসা কৰিলে। দেউতাকৰো ল'ৰাটো পচন্দ হৈছিল। তেওঁ এদিন সন্ধিয়া জীয়েকৰ কাষত বহি তাইক ক'লে, মাজনী, সি বৰ ধুনীয়া আৰু ভাল ল'ৰা, উচ্চ শিক্ষিত, ভাল চাকৰি এটাও আছে, ঘৰৰ অৱস্থা, পৰিয়াল সকলোৱে ভাল। এনে ভাল ল'ৰা সম্পৰ্ক বিচাৰি বাৰে বাৰে নাহে, তুমি নাকচ নকৰিবা এইবাৰ। ছোৱালীজনীয়ে দেউতাকৰ লগত বেছি কথা পতা নাছিল, হয়তো তাই ভয় খাইছিল বা দেউতাকৰ আচৰণবোৰ দেখি শুনি তেওঁলৈ ঘৃণাভাৱ এটা আহি গৈছিল। কিন্তু আজি তাই সকলো সাহস গোটাই দেউতাকক ক'লে, মই এতিয়া বিয়া হ'ব নিবিচাৰোঁ দেউতা, মই সৰু হ'লেও চাকৰি এটা কৰিব বিচাৰোঁ, মই নিজৰ ভৰিৰ ওপৰত থিয় হ'ব বিচাৰোঁ। অঁ, কৰিবা আকৌ চাকৰি, সেইটোনো কি ডাঙৰ কথা, ল'ৰাটোৰ লগত মই কথা পাতিছোঁ, সি তোমাক একো কামত বাধা নিদিয়ে, বিয়াৰ পাছত তুমি চাকৰি কৰিব পাৰিবা, দেউতাকে তাইক ক'লে। মোৰ চাকৰি কৰা বা নকৰাটো তেওঁৰ অনুমতিৰ ওপৰত কিয় নিৰ্ভৰ কৰিব দেউতা এইবুলি ছোৱালীজনীয়ে দেউতাকক সুধিলে। দেউতাকে ক'লে, মই কৈছো নহয় তাত তোমাৰ একোৱে অভাৱ নহ'ব, বহুত ভাল ল'ৰা, এনে সম্পৰ্ক বাৰে বাৰে নাহে, তুমি নাকচ নকৰিবা, তাত তুমি বহুত সুখী হ'বা। দেউতা, মই সেই ঘৰখনত মাৰ দৰে সুখী হ'মনে, ছোৱালীজনীয়ে কটুক্তিৰে দেউতাকক ক'লে। মাজনী, আজি তোমাৰ মুখখন বেছি চলিছে যে, বেছি আগবাঢ়িছা তুমি, দেউতাকে খঙত চকু দুটা ডাঙৰ কৰি জীয়েকক ক'লে। দেউতা, মোৰ বিয়া হ'বলৈ মন যোৱা নাই, কাৰণ বিয়াৰ পাছত সেই ল'ৰাটো আপোনাৰ দৰে হৈ গ'লে
মই কি করিম? আপনার সমতুল্য জীবন সঙ্গী মই কেতিয়াও নিবিচার দেউতা, যিয়ে মোক সদায় অকারণতে বিনা দুখত গালি তিরস্কার করে থাকিব। মোর পছন্দর কিবা এটা লব বিচারিলে মই তেওঁর কথা দুবার ভাবিব লাগিব, কি জানি তেওঁ মোক খং করিব। ভাত কেইটামান বনোৱা কেতিয়াবা অকণমান টান হলেও টান বুলি, কোমল হলেও কোমল বুলি গালি দিব। দাইলত নিমখ হলেও গালি দিব। আপোনাৰ দৰে নিজৰ বস্তু নিজে থৈ নিজেই পাহৰি সমস্ত দুখ মোৰ ওপৰত জাপি দিব আৰু প্ৰতিটো সৰু সৰু কথাত ক'ব, একো কামৰ মানুহ নহয় যদি মাৰৰ ঘৰলৈকৈ যাগৈ। জীয়েকে সকলো ভয় পৰিহাৰ কৰি দেউতাকক সকলো কথা স্পষ্টকৈ ক'লে। তাই উত্তৰ শুনি দেউতাকৰ সপ্তম আকাশত উৰি থকা খংটো যেন হুমুচকৈ মাটিত সৰি পৰিল। তাৰ মুখৰ পৰা এটা শব্দ ওলাই নাহিল, মাত্ৰ সি শুনি গ'ল অবিৰতভাৱে জীয়েকে উচ্চ সুৰত কৈ যোৱা কথাবোৰ। আপুনি আপোনাৰ অফিচৰ খংটো সদায় মাৰ ওপৰত নভবাকৈয়ে উজাৰি দিয়ে, কিন্তু মায়ে যে মনত কিমান কষ্ট অনুভৱ কৰে সেইটো কেতিয়াবা চিন্তা কৰিছেনে? কেতিয়াবা মাৰ স্বাস্থ্যটো এবাৰ লক্ষ্য কৰিছেনে? আপোনাৰ বাবে আজি মায়ে ন্যূনতম আত্মসন্মান হেৰুৱাই পেলালে। দেউতাকে যেন আজি প্ৰথমবাৰৰ বাবে নিজৰ আচৰণ উপলব্ধি কৰিবলৈ সক্ষম হ'ল। সি মাথো জীয়েকক ক'লে, কোৱা যিমান মন যায় গালি পাৰা মোক, কিন্তু মাজনী মই ইমান বেয়াও নহয়ও। তাই এবাৰ দেউতাকক হাতত ধৰি ক'লে, দেউতা মোক মাত্ৰ এটা প্ৰশ্নৰ উত্তৰ দিয়া, মোৰ স্বামীও যদি আপোনাৰ দৰে হয় তেন্তে আপুনি ভাল পাবনে? যদি আপোনাৰ উত্তৰত হয় তেন্তে আপুনি মোৰ লগত সম্পৰ্ক শেষ কৰক, যদি নহয় ভাবে তেন্তে মই স্বাৱলম্বী হ'ব বিচাৰোঁ দেউতা, উত্তৰ দিয়ক দেউতা। দেউতাকে একো ক'ব নোৱাৰি মনে মনে তাৰ পৰা ওলাই গ'ল। আজি সি ঘৈণীয়েকৰ সন্মুখলৈ যাবলৈও লাজ পালে। খোজকাঢ়ি থাকোঁতে তাৰ চকুৰ পৰা চকুলো বৈ আহিছিল। সি আজিৰ পৰা নিজকে সলনি কৰাৰ সিদ্ধান্ত ল'লে। পাছদিনাৰ পৰা স্বামীৰ বহু পৰিৱৰ্তন লক্ষ্য কৰিলে তাই। তাই ভাবিবলৈ ধৰিলে, জীয়েকে আজি দেউতাকক যি সাহস দেখুৱালে, মই যদি সেই সাহস দেখুৱালোহেঁতেন হয়তো আজিৰ পৰিস্থিতি বেলেগ হ'লহেঁতেন। যি নহওক, স্বামীৰ পৰিৱৰ্তনৰ বাবে মনে মনে ঈশ্বৰক প্ৰাৰ্থনা জনালে। ইপিনে জীয়েকেও দুবছৰৰ ভিতৰত ভালকৈ পঢ়া শুনা কৰি এটি টেটত উত্তীৰ্ণ হৈ হাইস্কুলৰ শিক্ষয়িত্ৰী চাকৰি পালে। পাঁচ বছৰেই তাইৰ বাবে এটা ভাল সম্পৰ্ক আহিল, পাত্ৰ স্থানীয় কলেজখনৰে অধ্যাপক। বিবাহৰ অন্তত জীয়েকক বিদায়ত দেউতাকে ক'লে, মাজনী মোৰ মাজনী, তুমি সদায় সুখী হোৱা, কাৰণ তোমাৰ স্বামী তোমাৰ দেউতাৰ দৰে নহয়ও। দেউতাকৰ এই কথাখিনি শুনি জীয়েকে, দেউতা আপুনি মোৰ বহুত ভাল দেউতা বুলি সাৱৰি ধৰি সুখ সুখাই কান্দি উঠিল। বন্ধু বান্ধৱীসকল, আজি কাহিনীটো শুনি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু আজিলৈ আহিছোঁ, বাই বাই।